আমি রাইজৰ বাটৰ পৰিয়ালৰ টিপছ অফ মিডল আমি প্ৰতিদিনে চাওঁ মিডলৰ প্ৰতিটো কণ্টেণ্ট আমি ভাল পাওঁ আৰু তেখেতৰ যিখিনি টিপছ দিয়ে সঁচাকৈ অতুলনীয় আমিও এটা সমস্যাত পৰিছোঁ মিডলৰ আমাৰ সমস্যাটো হ'ল ৰাইজৰ বাটৰ যিটো মনিটাইজ কৰিবৰ কাৰণে যিটো এপ এপটো আমাৰ অফ হৈ আছে গতিকে অনুগ্ৰহ কৰি আপুনি আমাৰ ৰাইজৰ বাটৰ এই এপটো অন কৰাৰ ক্ষেত্ৰত যিখিনি কৰিব লাগে যদি আপুনি অকণ সহায় কৰে মোৰ লগতে ৰাইজৰ বাটৰ লগতে সমগ্ৰ লখিমপুৰবাসীয়ে যথেষ্ট উপকৃত হ'ব আশা ৰাখিছোঁ আপুনি নিশ্চয় আমাক এই সহায়কৰণ কৰিব ধন্যবাদ এইখিনিতে মই শুভকামনা জনাইছোঁ ৰাইজৰ বাটৰ চেনেলটোলৈ তেওঁবিলাকে এই চেনেলটোত হোৱা সমস্যাটো মোক প্ৰব্লেমটো ছল্ভ কৰিবলৈ দিয়াৰ কাৰণে বহুত বহুত ধন্যবাদ তাৰ অনাৰসকললৈ আৰু ভৱিষ্যতে তেওঁবিলাকে চেনেলত কিবা অসুবিধা পালে বা কাৰোবাৰ চেনেলত যদি তেনেকুৱা ধৰণৰ অসুবিধা পায় মোলৈ খবৰ কৰিব পাৰে মই যিমান পাৰোঁ আপোনালোকক সহায় কৰিম আৰু ৰাইজৰ বাট্ৰ চেনেলটো আপোনালোকে ৰাইজে চাব তেওঁবিলাকে নিউজ ৰিলেটেড চেনেল হয় তেওঁবিলাকে আগবাঢ়ি যাওক ইয়াকে কামনা কৰিছোঁ ৰাইজৰ বাট্ৰা বুলি লখিমপুৰৰ এটা নিউজ চেনেল আৰু সেই নিউজ চেনেলটোত ঘটিছিলে কি আপোনালোকক বুজাই কৈছোঁ মনিটাইজৰ কাৰণে যেতিয়া আপুনি 1000 ছাবস্ক্ৰাইবাৰ আপুনি গেইন কৰি ল'লে তাৰপিছত 4000 ঘণ্টা ৱাচ টাইম আপুনি ল'লে 2-step ভেৰিফিকেশ্যন কৰি থ'ব লাগিব তাৰপিছতে আপোনাৰ কমিউনিটি গাইডলাইন ষ্ট্ৰাইক থাকিব নালাগিব অৰ্থাৎ জিৰ' কমিউনিটি গাইডলাইন ষ্ট্ৰাইক থাকিব লাগিব গতিকে এই যেতিয়া ফুলফিল চাৰিটা ক্ৰাইটেৰিয়া আপুনি ফুলফিল কৰিব তেতিয়া আপোনাৰ এপ্লাই বুটাম আহিব আৰু এপ্লাই বুটামটোত ক্লিক কৰিলে আপোনাৰ চেনেলটো মনিটাইজৰ কাৰণে আপুনি এপ্লিকেবল হ'ব এপ্লাই কৰি দিয়াৰ পিছত তেওঁলোকলৈ যাব আৰু তেতিয়া এডচেন্স একাউণ্টটো খোলা হয় আৰু এডচেন্স একাউণ্টটো যেতিয়া আপুনি খুলিবলৈ হেৰি কৰিব তেতিয়া এই এপ্লাই বুটামত ক্লিক কৰাৰ পিছত আপুনি চাব ষ্টেপ 1 ষ্টেপ 2 আৰু ষ্টেপ 3 তিনিটা ষ্টেপ আমি পাৰ কৰিবলগীয়া হয় প্ৰথম ষ্টেপটো পাৰ হোৱাৰ পিছত আপুনি ষ্টাৰ্ট কৰাৰ পিছত ডন কৰাৰ পিছত ছেকেণ্ড ষ্টেপটো আহে ছেকেণ্ড ষ্টেপটো পাৰ কৰাৰ পিছত থাৰ্ড ষ্টেপটো আহে আৰু এই গোটেইকেইটা যেতিয়া আপোনাৰ এপ্ৰুভ হৈ গুচি যাব তেতিয়াই আপোনাৰ চেনেলটো মনিটাইজ হ'ব গুগল এডচেন্সৰ লগত আপোনাৰ এইটো কানেক্ট হ'ব কানেক্ট হোৱাৰ লগে লগে আপোনাৰ চেনেলত বিজ্ঞাপন আহিব আৰু আপুনি ৰেভিনিউ আৰ্ণ কৰিব সেই চেনেলটোৰ পৰা কিন্তু এই 2-step ভেৰিফিকেশ্যনত কিছুমানৰ এৰৰ আহি যায় বিভিন্ন কাৰণত এৰৰ আহে ষ্টেপ 1 ঠিক থাকে ষ্টেপ 2ত আপোনাৰ এৰৰ আহি যায় ষ্টেপ 3ও আপোনাৰ গ্ৰীণ দেখাই থাকে অৰ্থাৎ এপ্ৰুভ হৈ থাকে এই ষ্টেপটোৰ যিটো এৰ' আহে এই এৰ'টো এই ইয়াত এটা বেলেগ প্ৰব্লেম আছে এই প্ৰব্লেমটোৰ বিষয়ে মই এতিয়া দেখাম স্ক্ৰীন ভিডিঅ' ৰেকৰ্ডত আপোনালোকে চাই ল'ব আৰু এই প্ৰব্লেমটো কেনেকৈ ছল্ভ কৰিব লাগে আৰু গৈ ছল্ভ হোৱাৰ পিছত কেনেকৈ গোটেই চেনেলখিনি চৰি গোটেই ভিডিঅ'খিনি আপুনি মনিটাইজ কৰিব লাগে ছাপ'জ ধৰি লওক আপুনি 1000টা ভিডিঅ' দি থৈছে প্ৰতিটোতে ক্লিক কৰি কৰি আপুনি এটা এটাকৈ মনিটাইজ কৰিবলগীয়া হয় কিন্তু নহয় আপোনালোকক এটা অপশ্যন মই দেখাই দিম এইটো ভিডিঅ'তে আপুনি গৈ যদি তাত ক্লিক কৰে গোটেইখিনি ভিডিঅ' একেলগে আপোনাৰ মনিটাইজ অন হৈ যাব আহকচোন এই স্ক্ৰীণ ভিডিঅ'টোৰ দ্বাৰা আপোনালোকে শিকি লওক এই কামটো কেনেকৈ কৰিব পাৰি ছল্ভ কৰিব পাৰি মই কম্পিউটাৰলৈ লৈ আহিছোঁ আপোনালোকে মোবাইলৰ পৰা যিসকলে কৰে ডেস্কটপ মোড কৰি ল'ব ইয়াত চাওক ষ্টেপ 1 ডন হৈ আছে আৰু ষ্টেপ 2 এৰৰ দেখাই আছে আৰু ষ্টেপ 3 তললৈ চাওক এইটো ডন দেখাই আছে এতিয়া ষ্টেপটোৰ এই প্ৰব্লেমটো কেনেকৈ ছল্ভ কৰিম মই য'ত ৰঙা কাৰচিন দেখাম তাত আপুনি ক্লিক কৰি কৰি যাওক ইয়াত আপুনি ক্লিক কৰক ক্ৰিয়েটৰ লিংক এণ্ড এডচেন্স ইয়াত আপুনি যদি ক্লিক কৰি দিয়ে এখন চাৰ্ট আহিব ইয়াত আহিলে আপুনি এইটো ছিলেক্ট কৰিবলৈ পাব ষ্টেপ 2 ভেৰিফিকেশ্যনটো ষ্টেপ 2 এইটো এতিয়া আপোনাৰ যদি একাউণ্ট নাই ন' আই ডু নট হেভ এন এক্সিষ্টিং একাউণ্ট এইটো আপুনি ক্লিক কৰি দিব আৰু ইয়াত কণ্টিনিউ কৰিব লাগিব আপুনি পঢ়ি চাব পাৰে গোটেই বস্তুটো মই কাৰচিন দি য'ত য'ত দেখাই যাম আপোনালোকে তেনেকৈ কৰি যাব তেনেকৈ কৰি গ'লে আপোনাৰ সমস্যাটো সমাধান হ'ব এই কামখিনি কৰাৰ আগত বেলেগ এটা কাম আপুনি কৰি থ'ব লাগিব এটা একদম নতুন ফ্ৰেছ ইমেইল আইডি আপুনি ক্ৰিয়েট কৰি থ'ব সেই ক্ৰিয়েট ইমেইল আইডিটো আমি ইয়াত লগাই দিম এতিয়া আপুনি কণ্টিনিউত যাওক কণ্টিনিউত গ'লে আপোনাক ইয়াত দিব মেইল আইডিটো আপুনি লগ ইন কৰিবলৈ ইয়াত আপুনি পাছৱৰ্ডৰ মেইল আইডি দিব নেক্সট কৰি দিব নেক্সট কৰাৰ পাছত লোডিং হওঁতে হেৰি হ'ব এয়া এডচেন্স খোল খাই গ'ল দেখিলেনে এডচেন্সলৈ আপোনাক নিজে লৈ গৈছে ইউটিউবৰ পৰা ইয়াত ন' এই অপশ্যনটোত কৰিব তাৰপিছত আপুনি কাউণ্ট্ৰি ছিলেক্ট কৰি দিয়ক আমি ইণ্ডিয়াৰ ইণ্ডিয়াটো বিচাৰি উলিয়াওক ক'ত আছে ইণ্ডিয়াটো এইটো তললৈ আছে এয়া ইণ্ডিয়া কৰি দিলোঁ হৈ গ'ল
অকণমান তললৈ আহিব এতিয়া তললৈ আহি এইটো ক্লিক কৰি দিয়ক ইয়েছ আই হেভ নিড এণ্ড একচেপ্ট দ্য এগ্ৰিমেণ্ট এতিয়া আপুনি ক্ৰিয়েট একাউণ্ট কৰি দিয়ক ক্ৰিয়েট একাউণ্ট কৰি দিয়াৰ লগে লগে এয়া এডচেন্স আপোনাৰ খোল খাই গ'ল এডচেন্স নিজে নিজে ক্ৰিয়েট হৈ গ'ল ইয়াত আপুনি এড্ৰেছ দিয়ক নামটো গুচি আহিলে যিটো নামত আছে আপুনি ইয়াত এড্ৰেছ দিব বেংক আই ডি যিটো এড্ৰেছ আছে সেইটোত দিব বেংক আই ডিত যিটো আছে অৰ্থাৎ বেংক পাছবুকত যিটো এড্ৰেছ আছে যিটো বেংক পাছবুক আপুনি এডচেন্সৰ লগত আপুনি মানে জইন কৰিব ইয়াত আপুনি লিখি ল'ব মই এইখিনি ব্লাৰ কৰি দিছোঁ ছিকিউৰিটি পাৰ্পাজত আপুনি তেনেধৰণে একদম শুদ্ধকৈ এটাও স্পেলিং ভুল নোহোৱাকৈ আপুনি লিখি পেলাব ইয়াৰ পিছত আপুনি নেক্সট ষ্টেপ যাওক এনেধৰণে আহিব ৰিডাইৰেক্ট ইয়াত আপুনি ৰিডাইৰেক্ট কৰিবলৈ প্ৰয়োজন নাই ৰিডাইৰেক্ট কৰিবলৈ প্ৰয়োজন নাই এতিয়া আপুনি চাব ইয়াত এৰৰ দেখাই আছে নহয় এই এৰৰটো ইন প্ৰগ্ৰেছ হৈ যাব ইনেজে নেজে আপুনি চাই থাকক এয়া ইন প্ৰগ্ৰেছ অৰ্থাৎ এইটো প্ৰচেছিঙত ৰাখিছে ছাইন আপ ফৰ গুগল এডচেন্স গুগল এডচেন্সে এইটো এপ্ৰুভ কৰি দিব এটা সময়ৰ পিছত এটা সময় লাগিব মই দুদিনৰ পিছত কম্পিউটাৰ খুলি চেনেলটো আকৌ চাইছোঁ এয়া এতিয়া কণ্টেণ্টত যাম এইটো এপ্ৰুভ হ'লনে নহ'ল চাওক মনিটৰেজটো অন হ'লনে নহ'ল এয়া মনিটৰেজ অন হৈ গ'ল ডলাৰ চিনখিনি দেখিছে অফ অফ হৈ আছে এইখিনি এতিয়া অন কৰিব লাগিব এইখিনি এটা এটাকৈ অন কৰিবলৈ বহুত টাইম লাগি গুচি যাব কাৰণ ভিডিঅ' যথেষ্ট আছে গতিকে কি কৰিব আপুনি ইয়াত ক্লিক কৰিব ইয়াত ক্লিক কৰি ছিলেক্ট অল কৰিব অৰ্থাৎ গোটেই চেনেল গোটেই ভিডিঅ'খিনি আপোনাৰ ছিলেক্ট হৈ যাব এই মনিটৰেজ অপশ্যনত যাওক এডিটত গৈ এইটো অফ হৈ আছে দেখিছে এইটো অন কৰি দিয়ক অন কৰি লৈ আপুনি ইয়াত নেক্সট অপশ্যনটোত কৰক এইটো আপুনি ক্লিক কৰি দিয়ক আই আণ্ডাৰষ্টেণ্ড হাঁ এইটো কৰি আপডেট ভিডিঅ' আপুনি কৰি দিব এতিয়া এইটো আপডেট ভিডিঅ' এইটো কৰি দিলে অকণমান সময় আপডেটিং হ'বলৈ সময় লাগিব আৰু এই ডলাৰ চিনটো যিটো কটা চিন আছে যে কটা চিন এইটো আপোনাৰ গ্ৰীণ হৈ যাব ডলাৰ চিনটো আহি যাব গোটেই ভিডিঅ'খিনিয়ে আপোনাৰ মনিটৰাইজ হৈ যাব এটা ক্লিকতে দেখিলেনে এইখিনি গ্ৰীণ চিন আহিলে চব মনিটাইজেশ্যন অন হৈ গ'ল দেখিলে আপোনাৰ এটাও ভিডিঅ'ত মানে মনিটাইজেশ্যন অফ হৈ নাথাকে চব অন হৈ গ'ল এইখিনিতে মই শুভকামনা জনাইছোঁ ৰাইজৰ বাত্ৰ চেনেলটোলৈ তেওঁবিলাকে এই চেনেলটোত হোৱা সমস্যাটো মোক প্ৰব্লেমটো ছল্ভ কৰিবলৈ দিয়াৰ কাৰণে বহুত বহুত ধন্যবাদ তাৰ অনাৰসকললৈ আৰু ভৱিষ্যতে তেওঁবিলাকে চেনেলত কিবা অসুবিধা পালে বা কাৰোবাৰ চেনেলত যদি তেনেকুৱা ধৰণৰ অসুবিধা পায় মোলৈ খবৰ কৰিব পাৰে মই যিমান পাৰোঁ আপোনালোকক সহায় কৰিম আৰু ৰাইজৰ বাত্ৰ চেনেলটো আপোনালোকে ৰাইজে চাব তেওঁবিলাকে নিউজ ৰিলেটেড চেনেল হয় তেওঁবিলাকে আগবাঢ়ি যাওক ইয়াকে কামনা কৰিছোঁ ঠিক আছে দিয়ক আজিলৈ ভিডিঅ'টো ইমানতে সামৰিছোঁ অন্য এটা দিনত অন্য এটা ভিডিঅ'লৈ মই আকৌ আহিম আপোনালোকৰ ওচৰলৈ আজিলৈ ধন্যবাদ।